পর্যটকক হাত বাউলি মাতিছে মেচুকাৰ সৌন্দৰ্যৰ সুকুলা চাদৰে আৱৰি ৰাখিছে মেচুকা ভিন্ন প্ৰান্তৰ পৰ্যটকৰ সমাগম ঘটিছে মেচুকাত সূৰ্য উঠাৰ দেশ অৰুণাচল এই অৰুণাচলৰ এক শুভ চহৰ যাৰ নাম মেচুকা বৰফৰ শুকুলা চাদৰে ৰূপালী কৰি তোলা মেচুকা চহৰ এতিয়া হৈ পৰিছে পৰ্যটকৰ আকৰ্ষণৰ থলী দেশ বিদেশৰ ভিন্ন প্ৰান্তৰ পৰ্যটকে প্ৰাণ ভৰি উপভোগ কৰিছে বৰফৰ সৌন্দৰ্য ভাৰত চীন সীমান্তৰ অপৰূপা অৰুণাচল প্ৰদেশৰ পাহাৰীয়া চহৰ এই মেচুকা অৰুণাচলৰ চিউমি জিলাৰ চিউম নদীৰ মেচুকা উপত্যকাত আছে এইখন চহৰ প্ৰতি বছৰে নৱেম্বৰ ডিচেম্বৰ আৰু জানুৱাৰী মাহত বৰফে ঢাকি পেলায় এই উপত্যকা যাৰ বাবে হাজাৰ হাজাৰ পৰ্যটকে ঢপলিয়াই আহে মেচুকা উপত্যকালৈ ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট